মৃত্যুৰ পূৰ্বেই বিস্ফোৰক ভাষ্য দি থৈ গ'ল বিদ্যা সিং লেগথি। খেৰণি পাৰ্টী পিনে লা গাড়ী নেবলং চেকাহুত মাতে পিনে যি ভাষ্য হয়তো সহায়ক হ'ব জিৰিকিন্দিং কাণ্ডৰ তদন্ত প্ৰক্ৰিয়াত। ND24ত মৃত্যুৰ পূৰ্বে বিদ্যা সিং লেগথে এক্সক্লুচিভ। ডিউটি কেইটা মাজ নিল পেনিল তোমাৰ নাং ফেৰাং হাফ দে ডাকে নাং তোমাৰ লং লিকালি। বুজিছোঁ আপুনি বুজা নাই মৃত্যুৰ মাত্ৰ কেইদিনমান পূৰ্বে কি কৈ গৈছিল বিদ্যা সিং লেগথে। তেওঁ নিজ মাতৃভাষা কাৰ্বি ভাষাত কৈ থৈ যোৱা সেই বিস্ফোৰক ভাষ্যৰ আমি ভাৱানুবাদ কৰি দিছোঁ অসমীয়ালৈ। মুক্ৰ অঞ্চলত প্ৰায়ে চলে চোৰাং কাঠ আৰু মোহৰ সৰবৰাহ। সেয়া প্ৰতিহত কৰিবলৈ গ'লে আমাক প্ৰাণে মৰাৰ ভাবুকি দিয়ে। ডিঙিত দা লগাই দিছিল। আমাৰ কেম্পৰ আশে পাশে থকা পানীৰ উৎসবোৰত বিহ মিহলাই দিছিল সিহঁতে। সীমান্তৰ অঞ্চলবোৰ সিহঁতে সদায়েই মেঘালয়ৰ বুলি দাবী কৰে। আমি চৰকাৰৰ পৰা কোনো সা সুবিধা পোৱা নাই। কেম্পত লাইটৰ ব্যৱস্থা নাই। কিবা অঘটন ঘটিলে খেৰণিৰ বন কাৰ্যালয়ত খবৰ দিবলৈও কোনো উপায় নাছিল আমাৰ। এনেদৰেই সীমান্তত অসমৰ ৰাইজ আৰু অসমৰ বনজ সম্পদৰ নিৰাপত্তাৰ নগ্ন স্বৰূপটো উদঙাই দিয়াৰ কেইদিনমান পিছতে বিদ্যা সিং লেগথেই অকাল মৃত্যু সাৱটি ল'বলগীয়া হ'ল। অথচ গাত গুলি লগা সেই মুহূৰ্ততো দছবজীয়া ডেকা বিদ্যা সিং ব্যস্ত আছিল তেওঁৰ ওপৰত চৰকাৰে দিয়া দায়িত্ব আৰু কৰ্তব্য আখৰে আখৰে পালন কৰাত। আৰু মৃত্যুৰ পূৰ্বে বিদ্যা সিঙে দি থৈ যোৱা সেই বিস্ফোৰক ভাষ্যৰ প্ৰামাণ্য দলিল বন্দী ND24ৰ কেমেৰাত। খেৰণিৰ পৰা মুকৈলুমলৈ আমি এই জৰাজীৰ্ণ পথটোৰেই আগবাঢ়িছিলোঁ জিৰিকিন্দিং হৈ। পথটোৰ দূৰত্ব মাত্ৰ 53 কিলোমিটাৰ। অথচ এই 53 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিবলৈ গাড়ীৰে সময় লাগে। এইটো খেৰণিৰ পৰা কলৈ যায় জিৰিকিন্দিং? খেৰণিৰ পৰা জিৰিকিন্দিং কিমান সময় লাগে? 4 ঘণ্টা। কিমান কিলোমিটাৰ? 36। খেৰণিৰ পৰা আহি আছোঁ, জিৰিকিন্দিং লৈ যাম। কিমান কিলোমিটাৰ খেৰণিৰ? 36 কিলোমিটাৰ। কিমান সময় লাগে? 4 ঘণ্টামান লাগি যায়। ঠিকেই শুনিছে, খেৰণিৰ পৰা জিৰিকিন্দিঙলৈকে 36 কিলোমিটাৰ যাত্ৰা পথত গাড়ীৰে সময় লয় 4 ঘণ্টা। মুকৈলুমলৈ বাকী থাকে আন 17 কিলোমিটাৰ পথ। খেৰণিৰ পৰা এই পথছোৱাৰে মাকৈলুমলৈ উপস্থিত হ'বলৈ মাত্ৰ 52 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই পথছোৱাত সময় লাগে 4 ঘণ্টাৰো অধিক। অনুমান কৰা কঠিন কিমান যুগ যুগান্তৰৰ আগতেই এই পথত শিল পেলোৱা হৈছিল। স্থানীয় ৰাইজে ক'লে প্ৰায় 15-20 বছৰমান হৈছে, আজিলৈকে কোনো হেৰি নাই। বনাম বনাম বুলি ক'ব এইটোকে এনেকৈহে গৈ থাকে। এতিয়াও টেণ্ডাৰটো মাৰিলে বুলি কৈছে, কিন্তু এতিয়ালৈকে আৰম্ভই কৰাই নাই। কিন্তু মুকৈলুমৰ যি স্থানত 3 দিন পূৰ্বে সেই ৰক্তপাতৰ ঘটনাটো সংঘটিত হৈছিল সেই স্থানলৈ মেঘালয়ৰ দিশে বাটপথৰ অৱস্থা চহৰাঞ্চলৰ দৰেই। মেঘালয়ৰ পৰাতো ভাল আছে, এইফালেতো ৰাস্তা ভাল আছে, মুকৈলুমলৈকে ভাল আছে। অসমৰ ভিতৰতহে বেয়া। কিবা এটা হ'লে অলপমান সিহঁতক ফোন কৰিলেও আহি যায়। মোকৰো কণ্ডিগলো এতিয়ালৈকে আমাৰ CM EMবিলাকতো এতিয়ালৈকে খা খবৰ হোৱাই নাই। গতিকে ভাবি চাওক কি বিপদজনক এক পৰিৱেশ পৰিস্থিতিৰ মোকাবিলা কৰি বসবাস কৰিবলগীয়া হৈছে সীমান্তবাসী অসমীয়াই। সীমান্ত আৰু বনজ সম্পদৰ নিৰাপত্তাৰ বাবে কাম কৰিবলগীয়া হৈছে আৰক্ষী বনৰক্ষীয়ে। আৰু পৰিণতি কিমান ভয়ংকৰ হ'ব পাৰে সেয়া বহু আগতেই বুজি পাইছিল প্ৰয়াত বিদ্যা সিং লেগথে। মুক্ৰ অঞ্চলত প্ৰায়ে চলে চোৰাং কাঠ আৰু মোহৰ সৰবৰাহ। সেয়া প্ৰতিহত কৰিবলৈ গ'লে আমাক প্ৰাণে মৰাৰ ভাবুকি দিয়ে। কিবা অঘটন ঘটিলে খেৰণিৰ বন কাৰ্যালয়ত খবৰ দিবলৈও কোনো উপায় নাছিল আমাৰ। খেৰণিৰ পৰা সন্তোষ যাদৱৰ সহযোগত বৈঠালাংশৰ পৰা নিকেশ ৰয়ৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।